হেল্ল' মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আৰু আজি এয়া গধূলিৰ সময় হৈছে এয়া চাউল কেইটামান ধুই থৈ দিছিলোঁ কোৱা চাউল আৰু এয়া চাউলেৰে সান্দহ গুড়ি বনাম আৰু সান্দহগুড়ি বিহুত বনাইছিলোঁ শেষ হ'ল অলপকৈ বনাইছিলোঁ আৰু এইকেইটা আৰু ধুই থৈ দিছোঁ খাই যিহেতুকে ভাল লাগে ভাবিছোঁ আজি বনাওঁ আৰু আপোনালোককো দেখাওঁ ভিডিঅ'টো কেনেদৰে বনালোঁ আৰু এয়া ধুই ধুনীয়াকৈ শুকাই গৈছে এতিয়া এয়া ভাজি ল'ব লাগিব মুড়ি ভাজি ল'ব লাগিব আৰু এয়া গেছত কেৰাহীটো বহাই দিছোঁ আৰু এতিয়া অলপ অলপকৈ দি মুড়ি ভাজি যাম গোটেইখিনি একেলগে দি নিদিওঁ ভাজাত কম হ'ব পাৰে সেইকাৰণে অলপ অলপকৈ দিম এয়া মুড়ি ভাজি ল'ম এয়া এনেদৰে হেতাৰে লৰাই থাকিব লাগিব মুড়ি পুতালৈকে এতিয়া মই এইখিনি লৰাই থাকিম আৰু এয়া সান্দহগুড়ি মই মিক্সিতে বনাম আৰু মুড়ি ফুটাৰ পিছত এইখিনি ঠাণ্ডা হোৱাৰ পিছতহে মিক্সিত দিব পাৰি মুড়ি ফুটালৈকে ভালদৰে ভাজি লওঁ আৰু দেখিছেনে ধুনীয়াকৈ চট চটকৈ ফুটি আছে এতিয়া মুড়ি হৈ গৈছে আৰু অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম ৰঙচুৱা হ'লে খাই ভাল লাগে সেইকাৰণে অলপ ৰঙা পৰালৈকে ভাজি ল'ম হৈ গৈছে আমাৰ ধুনীয়াকৈ ৰঙাও হৈ গৈছে এই টোপাইলৈকে ভাজিলেই হ'ল আমাৰ ধুনীয়াকৈ হৈ গৈছে মুড়ি সূতা ৰঙচুৱা হৈ গৈছে আৰু এতিয়া এইখিনি নমাই ৰাখি দিম এতিয়া দ্বিতীয় গেছখিনি দি দিম এইখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত খুন্দিম এয়া সান্দহ গুড়িকেইটা ধুনীয়াকৈ ঠাণ্ডা হৈ গৈছে এতিয়া মিক্সি জাৰটোত সান্দহ গুড়িকেইটা দি দিম দি দিলোঁ এইখিনি আৰু এইখিনি আছে এতিয়া অলপ অলপকৈ এইখিনি খুন্দি লওঁ মিক্সি জাৰটোত দি দিলোঁ এতিয়া চুইচটো দি দিলোঁ ধুনীয়াকৈ হৈ গ'ল আৰু পেপাৰ এখনত এনেদৰে ৰাখি দিলোঁ আৰু এতিয়া বাকীখিনিও খুন্দি লওঁ এনেদৰে ধুনীয়াকৈ মিহি হৈছে ল'লোঁ আৰু এয়া দুই নম্বৰ ভেষ্টটো ধুনীয়াকৈ হৈ গ'ল আৰু অলপমান আছে সেইখিনি এয়া আমাৰ সান্দহগুড়িখিনি ৰেডি হৈ গ'ল এনেদৰে সান্দহ গুড়ি মিক্সিতো খুন্দি খাব পাৰি আৰু ঢেঁকীতে খুন্দিব দিগদাৰ পালে এনেদৰে খুন্দি খাব পাৰি আপোনালোকে আৰু এনেকৈ মই খুন্দি মাজে মাজে খাই থাকোঁ তেতিয়াহ'লে আজি ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু আজিলৈকে আহিছোঁ বাবাই